সৰস্বতী পূজাৰ দ্বিতীয়টো মিনিম লবলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ইয়াত দেখিছে আপোনালোকে আমাৰ প্ৰস্তুতি একদম পুৰা দমত চলি আছে সকলো ইয়াত মানে আগোট হৈছে ছাত্ৰ ছাত্ৰীৰ শিক্ষক সকলোৱে লগ লাগি লগতে স্কুলৰ অন্যান্য কৰ্মচাৰীসকল সকলোৱে লগ লাগি মানে সৰস্বতী পূজাৰ প্ৰস্তুতিত লাগি গৈছে কিমান ধুনীয়াকৈ কৰিব পাৰিছোঁ নাজানো কিন্তু এই যে আমি সকলোৱে লগ লাগি পেলাই কৰিছোঁ নহয় এইটোৱে এটা আনন্দ লগতে এইটোৱে হৈছে আমাৰ একতা আমাৰ স্কুলখনৰ ছাত্ৰ ছাত্ৰী শিক্ষক কৰ্মচাৰী সকলোৰে মাজত যে একতা আছে ইয়াৰে মানে সুন্দৰ এটি প্ৰতিফলন ভাল লাগিছে আচলতে আৰু তেওঁলোকৰ ইমান আগ্ৰহ দেখিছেনে ষ্টুডেণ্টবোৰৰ ইমান আগ্ৰহ যে মানে মণ্ডপটো সিহঁতি নিজে সজাব আমি কোনো ধৰণৰ টেণ্টৰ মানুহ মতা নাই আমি কোনো অন্য মানুহো লগোৱা নাই গোটেইখিনি স্কুলৰে মানে সদস্যসকলে এই কামখিনি কৰিছে ছাত্ৰ ছাত্ৰী শিক্ষক কৰ্মচাৰী সকলোৱে লগ লাগি পেলাই এই কামখিনি কৰিবলৈ চেষ্টা কৰিছে কামখিনি কিমান ভাল হৈছে সেয়া আমাৰ উদ্দেশ্য নহয় আমাৰ এটাই সুখ আমি যে লগে ভাগে কামখিনি কৰিছোঁ সকলোৱে লগ লাগি ইমান ধুনীয়াকৈ কামখিনি কৰিব পাৰিছোঁ সেইটোৱে আমাৰ প্ৰাপ্তি সেয়াই আমাৰ সুখ এগৰাকী শিক্ষকৰ কাৰণে ইয়াতকৈ ডাঙৰ কথা আৰু একো হ'ব নোৱাৰে আচলতে এয়াই আমাৰ সুখ এয়াই প্ৰাপ্তি আৰু শিক্ষক হিচাপে আজি গৌৰৱ অনুভৱ কৰিছোঁ আচলতে একেবাৰে বাঁহ কটাৰ পৰা মণ্ডপ বনোৱা ত্ৰিপাল তৰাই দেখিছেই নহয় আপোনালোকে সকলো আমাৰ সদস্যখিনিয়ে লগ লাগি কৰিছে এইফালে ৰংগোলী বনাই থকা হৈছে খুব ধুনীয়াকৈ আচলতে কামবোৰ হৈছে তাৰ কাৰণেও ভাল লাগিছে দৌৰা দৌৰি চবৰ মাজত চলি আছে যোনে যেনেকৈ পাৰে কামবোৰ কৰিবলৈ চেষ্টা কৰিছে মানে স্কুলখনত একদম উৎসৱমুখৰ পৰিৱেশ এটা হৈ আছে ৰংগোলীৰ কাম চলি আছে কাইলৈ দেখুৱাম মই আপোনালোকক সৰস্বতী পূজা আহিবানে তোমালোক কি মেখেলা চাদৰ পিন্ধি আহিবা দেই কাম একেবাৰে শেষৰ পৰ্যায়ত আহি উপনীত হৈছে ফাইনেলটো মই আপোনালোকক কাইলৈ দেখুৱাম কি কি হয় কি কি নহয় সেইখিনিতে মই আৰু এটা ক্লিপ এড কৰিছোঁ ক্লিপটো পালোঁ কাৰণে মই এড কৰি দিছোঁ আমাৰ স্কুলৰ ছাৰসকল গৈছিলে প্ৰতিমা আনিবলৈ প্ৰতিমাৰ মুখ আমি কাইলৈ দেখা পাম সেৱাও কৰিম ইফালে আমাৰ বুট বচা মণ্ডপ মচা সকলো কাম খুব ধুনীয়াকৈ হৈ আছে কাইলৈ আমি সবিশেষ চাম আজিলৈ আহিছোঁ বাবাই